এনকাউন্টাৰৰ চাঞ্চল্যৰ মাজতেই ভয়ংকৰ ঘটনা। শদিয়াত আলফা স্বাধীনৰ শীৰ্ষ নেতাৰ বাসগৃহলৈ আৰক্ষীৰ গুলী। আলফা নেতা আই সিং, অসমৰ জ্যেষ্ঠ ভাতৃ বিশ্বজিৎ গগৈক প্ৰহাৰ আৰক্ষীৰ। আলফা স্বাধীনৰ শীৰ্ষ নেতৃত্ব আৰু অসম আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ বাকযুদ্ধই ৰাজ্যত এক অনাকাংক্ষিত পৰিস্থিতিৰ সৃষ্টি কৰিছে। নিষিদ্ধ ঘোষিত বিদ্ৰোহী সংগঠনটোৰ জড়িত থকাৰ সন্দেহত বিগত সময়ছোৱাত শদিয়া, শিৱসাগৰ আৰু বাইহাটা চাৰিআলিৰ পাঁচজনকৈ যুৱকক আৰক্ষীয়ে এনকাউণ্টাৰ কৰা ঘটনাৰ চাঞ্চল্য মাৰ নৌযাওঁতেই এইবাৰ আলফা স্বাধীনৰ এজন শীৰ্ষ নেতাৰ বাসগৃহলৈ লক্ষ্য কৰি আৰক্ষীয়ে গুলীচালনা কৰাৰ অভিযোগ উত্থাপন হৈছে। মঙ্গলবাৰে নিশা শদিয়াৰ আৰক্ষী অধীক্ষক মৃণাল ডেকাৰ নেতৃত্বত যোৱা আৰক্ষীৰ এটা দলে আলফা স্বাধীনৰ শীৰ্ষ নেতা অভিজিৎ গগৈ ওৰফে আই সিং অসমৰ অম্বিকাপুৰত থকা বাসগৃহত উপস্থিত হৈ গুলীচালনা কৰাৰ লগতে আলফা নেতাজনৰ জ্যেষ্ঠ ভাতৃ বিশ্বজিৎ গগৈক প্ৰহাৰ কৰা বুলি অভিযোগ উত্থাপন হৈছে। আৰক্ষী অধীক্ষকগৰাকীয়ে আই সিং অসমক শীঘ্ৰে নিষিদ্ধ পথৰ পৰা উভতাই আনিবলৈ পৰিয়ালক কঠোৰ সকিয়নি দিয়া বুলি জানিব পৰা গৈছে। আনহাতে আজি পুৱা আলফা স্বাধীনৰ শীৰ্ষ নেতা অভিজিৎ গগৈ ওৰফে আই সিং অসমৰ বাসগৃহৰ চৌহদৰ পৰা খালী কাৰ্টিজ উদ্ধাৰ হোৱা বিষয়টোৱে বিশেষ তাৎপৰ্য বহন কৰিছে। পৰিয়ালৰ অভিযোগ অনুসৰি আৰক্ষীৰ দলটোৱে বিশ্বজিৎ গগৈয়ে ব্যৱহাৰ কৰা ছুইফ্ট ডিজায়াৰখনৰো ক্ষতি কৰে। শদিয়া আৰক্ষীৰ এনে স্থিতিত স্বাভাৱিকতে আলফা নেতাজনৰ পৰিয়াল শংকিত আৰু আতংকিত হৈ পৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13।